Jutire Akhaj চেনেললৈ মই মনিকাই আপোনালোক সকলোকে আদৰণি জনাইছো। আজি আপোনালোকক মই জহা ভোলেৰে মাছৰ এখন আঞ্জা বনাই দেখুৱাম আৰু এইটো বনাবলৈ বহুত সহজ লগতে খাবলৈ খুব টেষ্টি হয়। যদি কোনোবাই বনাই খাইছে তেতিয়াহলে নিশ্চয় গমেই পাব আৰু যদি বনোৱা নাই তেতিয়াহলে এই ৰেচিপিটো চাই আপুনি এবাৰ নিশ্চয় ট্ৰাই কৰিব। তেতিয়াহলে আহক চাওঁ ইয়াৰ বাবেনো আমাক কি বস্তুৰ প্ৰয়োজন হ'ব। ৰেচিপিটোৰ বাবেতো আমাক প্ৰথম মাছ লাগিব। ইয়াতে মই ভকুৱা মাছ লৈছো 4 পিস। মাছখিনি ভালদৰে ধুই লৈছো আৰু তাৰ পিছত আপুনি ইয়াতে হালধি নিমখ খানি ল'ব। মই আধা চামুচ হালধি নিমখ খানি ল'ম। তাৰ পিছতে মই লৈছো জহা ভোল মিডিয়াম আকাৰৰ 3টা। কাৰণ জহা ভোলটো নৰমেল যেটো আমাৰ ভোল পোৱা যায় হেতুকৈ খাবলৈ বেছি টেষ্টি হয়। এতিয়া মই বাকলিখিনি গুছাই একেবাৰে মিহি মিহিকৈ এনেকুৱাকৈ কাটি লৈছো। তাৰ পিছত এটা ডাঙৰ আলু বাকলি গুছাই মিহিকৈ কাটি লম। আলুটো নিদিলেও হয়। মিহিকৈ কাটি লৈছো। আলুটো ঠিক এনেকুৱা ধৰণে এটা ডাঙৰ পিয়াজ দীঘলে কাটি লৈছো আৰু আদা নহৰু বটা লৈছো সৰু চামুচেৰে 1.5 চামুচ। ইয়াৰ পিছত বাকি যদি আপুনি বেলেগ মছলাৰ গুৰি ব্যৱহাৰ কৰিব বিচাৰে তেতিয়াহলে কৰিব পাৰে। এতিয়া প্ৰথমতে গেছ ষ্টভ অন কৰি কেৰাহীটোত মই এটা কাপৰ 3 ভাগৰ এভাগ সৰিয়হৰ তেল দিছো আৰু তেলখিনি অকনমান বহলাই দি হাই ফ্লেমত ভালদৰে গৰম হ'বৰ বাবে ৰাখি দিম। কাৰণ মাছ ভাজোতে আপুনি মনত ৰাখিব সদায় তেলখিনি ভালদৰে গৰম হ'ব লাগে। তাৰ পিছত মাছখিনি সাৱধানে দি দিব। প্ৰথমতে এটা সাইড 2 মিনিট মান সময় মিডিয়াম হাই ফ্লেমত ৰঙচুৱা পৰালৈকে ভাজিব আৰু তাৰ পিছত উলুটাই দি আনটো সাইডো ৰঙচুৱা পৰালৈকে ভাজি ল'ব। মাছখিনি ভাজি লোৱা হৈ গ'ল। এতিয়া মই প্লেট এখনত এইখিনি উলিয়াই ল'ম আৰু তাৰ পিছত পুনৰ সেই একেখিনি তেলতে মই আঞ্জাখন বনাম। প্ৰথমতে ইয়াতে সৰু চামুচেৰে 4 ভাগৰ এভাগ পাঁচফোৰণ দিছো। আধা চামুচ গোটা জিৰা দিম আৰু এইখিনি ফুটিব এৰাৰ পিছত ইয়াতে পিয়াজ জলকীয়া দি ভাজি ল'ব। 2 মিনিট মান সময় মিডিয়াম হাই ফ্লেমত ভাজি লোৱাৰ পিছত পিয়াজখিনিও অকনমান ৰঙচুৱা পৰিব আৰু তেতিয়া ইয়াতে আদা নহৰুৰ পেষ্টখিনি দি দিব। এইখিনিৰ কেঁচা গোন্ধটো নাইকিয়া হৈ যোৱাৰ বাবে কেই সেকেন্ড মান সময়ৰ কাৰণে এনেকুৱাকৈ লৰাই ভাজি ল'ম আৰু তাৰ পিছত হালধিৰ গুৰি দি দিছো সৰু চামুচেৰে 1 চামুচ। এবাৰ লৰাই দিছো আৰু এতিয়া কাটি থোৱা ভোলখিনি আৰু লগতে আলুখিনি দি দিম। সোৱাদ অনুসৰি নিমখ দিব। ভালদৰে এতিয়া গোটেইখিনি তল ওপৰ কৰি মিক্স কৰি ল'ব আৰু এইখিনি সময়ত মই গেছৰ ফ্লেম হাই কৰি ৰাখিছো। এনেকুৱাকৈ লৰাই আপুনি 1-2 মিনিট মান সময় ভাজি ল'ব আৰু তাৰ পিছত যেহেতু ভোলৰ ভালেখিনি পানী ওলাই সেই গতিকে মই ঢাকনি দি লো ফ্লেমত 12-15 মিনিট সময় ৰাখি দিম। কিন্তু আপুনি মাজতে এবাৰ দুবাৰ চেক কৰি থাকিব। মই মাজতে চেক কৰি লৈছিলো। এতিয়া 15 মিনিট মান পিছত দেখিবলৈ এনেকুৱা হৈছে পানীখিনি প্ৰায় কমি গৈছে আৰু ভোল আৰু আলুখিনিও ধুনীয়াকৈ সিজি গৈছে। এইখিনি সিজিবৰ বাবে 12-15 মিনিট মান সময়ৰ প্ৰয়োজন হয়। গতিকে মই একেবাৰে কম জুইত ৰাখি দিছিলো আৰু এনেকুৱাকৈও আপুনি ৰাখিব পাৰে তেতিয়াহলে খাবলৈটো বহুত ভাল লাগে। কিন্তু যেহেতু মই মাছৰ অকনমান জোল টাইপৰ বনাম সেই গতিকে ইয়াতে এগিলাচতকৈ অকনমান কমকৈ পানী দি দিম। কিন্তু মনত ৰাখিব পানীখিনি দিয়াৰ সময়ত আপুনি গেছৰ ফ্লেম হাই কৰি ৰাখিব। এতিয়া এবাৰ লৰাই দিছো
আৰু তাৰ পিছত এইখিনি ভালদৰে হাই ফ্লেমত উতলিবৰ কাৰণে ৰাখি দিম। যেতিয়াই আঞ্জাখন ধুনীয়াকৈ উতলিব আৰু তেতিয়াই মাছখিনি ইয়াতে পেলাই দিব। আৰু মাছখিনি দিয়াৰ পিছত আমি মিডিয়াম টু হাই ফ্লেমত 3-4 মিনিটমান সময় এনেকুৱাকৈ ৰাখি দিম। জহা ভোলেৰে মাছৰ আঞ্জাখন আপোনালোকে বনাই খাইছেনে? যদি কেতিয়াও বনোৱা নাই তেতিয়াহ'লে এবাৰ নিশ্চয় ট্ৰাই কৰি চাবচোন। বহুত ভাল লাগে এই আঞ্জাখন খাবলৈ। আৰু 3-4 মিনিটমান পিছত অকণমান গাঢ়ও হৈছে। মই বেছি পনীয়া কৰা নাই। যদি আপোনালোকে বিচাৰে তেতিয়াহ'লে পানী অকণমান বেছিও দিব পাৰে। এতিয়া গেছ ষ্টভ অফ কৰি গৰমে গৰমে বাতি এটাত উলিয়াই লৈ আপোনালোকক মই দেখুৱাই দিম। আজিৰ এই ৰেচিপিটো চাই যদি আপোনালোকে ভাল পাইছে তেতিয়াহ'লে লাইক কৰিব, ভিডিঅ'টো লগতে নিজৰ ফ্ৰেণ্ড আৰু ৰিলেটিভকো শ্বেয়াৰ কৰিব। আজিলৈ আহিছোঁ, পুনৰ লগ পাম এটা নতুন ৰেচিপিৰ সৈতে। ধন্যবাদ।